বন্ধুসকল নমস্কাৰ এতিয়া ৰাতিপুৱা পাঁচটা বাঢ়িছে মানুহে এষাৰ কথা কয় যে ৰাতিপুৱা সোনকালে শুই থ'ব লাগে ফ্ৰেছ বতাহ মানুহে ল'ব লাগে স্বাস্থ্যৰ কাৰণে ভাল বুলি কয় ফ্ৰেছ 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 বতাহ হয়নে বাৰু এতিয়া সকলোৱে আৰু ৰাতিপুৱা সোনকালে শুই থ'ব লাগে ফ্ৰেছ বতাহ ল'ব লাগে একচুৱেলি আজিকালি বতাহ ফ্ৰেছ হৈ আছে জানো মানুহে কয় অকল যে ৰাতিপুৱাই ফ্ৰেছ বতাহ ল'ব লাগে দিনত কি ফ্ৰেছ বতাহ নাপায় নেকি এক্সোৱেলি কথাটো এনেকুৱা ধৰণৰ হৈছে দিনত গাড়ী মটৰ চবফালে চলি থাকে কল কাৰখানা ক'লোতে কাৰণ যান্ত্ৰিকতাৰ দিনত যান্ত্ৰিকতাৰ সেই দিনত দিনত তাৰ তাৰমানে দিনত প্ৰদূষণটোৱে একচুৱেলি বেছি বাঢ়ি থাকে সেইকাৰণে আমি দিনত আমি বায়ু প্ৰদূষণ হৈ আছে বুলি কওঁ আৰু সেইকাৰণে ৰাতি সকলো কল কাৰখানা বন্ধ হৈ যায় সেইকাৰণে তাৰমানে সেই ৰাতিপুৱাৰ বায়ুকণ আমি ফ্ৰেছ বায়ু বুলি কওঁ মানে ৰাতিৰ বায়ুখন আমাৰ এই শৰীৰৰ কাৰণে ভাল আমি সেইকাৰণে ৰাতিপুৱা বায়ু অকণ আমি একচুৱেলি ল'ব লাগে কথাটো হয় এনেকুৱা এটা সময়ত আমি কৈছিলোঁ কি যে পানী ফ্ৰীত বস্তু পানীটো আমি পানীটো আমি ফ্ৰীত পাওঁ য'তে ত'তে পানী আৰু পানীটো ফ্ৰীত বস্তু এতিয়া পানীটো কেতিয়াও কিনি খাবলগীয়া নহয় এই বহুত বছৰ আগতে চাগে মানুহে এনেকৈ ভাবিছিলে পানীটো ফিৰ বস্তু পানী পানীটোতো আমি কিহৰ কাৰণে কিনি খাব খাব লাগিব কাৰণ এতিয়া কি হৈছে এতিয়া আমি পানী কিনি খাইছোঁ কিহৰ কাৰণে আমি পানীটো কিনি খাবলগীয়া হৈছে পানীটোতো ফ্ৰ বস্তু পানীটোতো সকলোতে আছে গোটেই পৃথিৱীখন পানীয়ে চাৰিভাগৰ তিনি শতাংশ পানীয়ে হৈ আছে এভাগেই মাটি হ'লেও আমি পানী কিনি খাবলগীয়া হৈছে হয় ন বাৰু কথাটো ঠিক তেনেকুৱা ধৰণৰ কথা গোটেই পৃথিবীখন মূল ফেলে বায়ু বায়ু হয়ে আছে নয় জানো আমি অক্সিজেন আমি বায়ু লো গোটেই আকাশ বায়ু ভর্তি হয়ে আছে এটা কি আমি বায়ু কিনব নাকি এটা সময় এটা সময় পৃথিবী গোটে পান পানি আমি এটা পানি কিনি খাইছো পানি প্রদূষণ হওয়ার কারণে আমি এটা পানি কিনি খাইছো যিহেতু বায়ু প্ৰদূষণ হৈ আছে ভৱিষ্যত আমি বায়ু কিনি খাব কিনিবলগীয়া হ'ব পাৰে নেকি বাৰু বন্ধুসকল এবাৰ আপোনালোকে চিন্তা কৰকচোন এনেকুৱা হ'ব হ'ব পাৰে নেকি যে আমি অক্সিজেন মাস্ক লৈ লৈ ওলাব লাগিব এনেকুৱা হ'ব পাৰে নেকি বাৰু ভৱিষ্যত কথাষাৰ কৰিছোঁ মই পানীটো মুফৰ বস্তু পানী আমি এতিয়া কিনি খাইছোঁ বায়ু মুফৰ বস্তু ভৱিষ্যত আমি বায়ু কিনিবলগীয়া হ'ব পাৰে নেকি যেনেকৈ পানী প্ৰদূষণো হোৱাৰ কাৰণে আমি পানী কিনি ফ্ৰে ফ্ৰেছ পানী কিনি খাবলগীয়া হৈছে এনেকৈ বায়ু প্ৰদূষণো হোৱাৰ কাৰণে আমি ভৱিষ্যত বায়ু কিনিবলগীয়া হ'ব পাৰে নেকি বাৰু আপোনালোকে কমেণ্ট কৰি জনাবচোন